ছাত্ৰ ছাত্ৰীসকল, মই চেনেললৈকে তোমালোকক স্বাগতম জনাইছোঁ পুনৰ এটি নতুন ভিডিঅ'লৈ আকৌ তোমালোকৰ মাজত। ছাত্ৰ ছাত্ৰীসকল, আমি যোৱা ভিডিঅ'ত পক্ষী আৰু মানুহৰ আমি পাতি পঢ়িছিলোঁ, লগতে আমি কিছুমান প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিছিলোঁ। আমি বাকী থকা ক্ৰিয়াকলাপসমূহ আজিৰ ভিডিঅ'টোত আলোচনা কৰিম। তলৰ বাক্যবোৰ পাঠৰ কথাৰ লগত মিলাই শুদ্ধকৈ লিখা। সৰ্বধনু নামৰ ৰজাজনে চৰাইৰ মাংস খাবলৈ বেয়া পাইছিল। কিন্তু আমি জানো সৰ্বধনু নামৰ ৰজাজনে চৰাইৰ মাংস খাবলৈ ভাল পাইছিল, গতিকে আমি এইটো কেনেকৈ লিখিম? সৰ্বধনু নামৰ ৰজাজনে চৰাইৰ মাংস খাবলৈ ভাল পাইছিল। ইয়াত বেয়াটো নিলিখি ইয়াত আমি কি লিখিম? ভাল, ভাল পাইছিল। ঠিক আছে, ৰজা সৰ্বধনুৱে মধুকৰ নামৰ যুৱকজনক খং কৰা নাছিল। আমি জানো খং কৰিছিলে, সেইকাৰণে আমি কি লিখিম? ৰজা সৰ্বধনুৱে মধুকৰ নামৰ যুৱকজনক খং কৰিছিল। ঠিক আছে, কৰা নাছিল নিলিখিবা, খং কৰিছিল এনেকৈ লিখিবা। কীট পতংগবোৰে খেতি বাতি ৰক্ষা কৰে, ইয়াত লিখিবা কীট পতংগবোৰে খেতি বাতি নষ্ট কৰে। ইয়াত ৰক্ষা আছে নহয়, তোমালোকে ৰক্ষা নিলিখিবা, নষ্ট লিখিবা, নষ্ট কৰে। ৰজা মধুকৰে সৰ্বধনু ৰজাক চিনি নাপালে, ৰজা মধুকৰে সৰ্বধনু ৰজাক চিনি পালে, ইয়াত নাপালে আছে, তোমালোকে পালে লিখিবা, চিনি পালে। ইয়াত আহা, পঢ়ু আহা। দুৱাৰত কব্জা লগোৱা হয়, কুব্জ মানে কুজা, পদুম ফুলৰ আন এটা নাম অব্জ, সমন্বয় শব্দই একগোট হোৱা বুজায়, একলব্য ধনুৰ্বিদ্যাত পৰিপক্ক আছিল, সীতাৰ অন্বেষণত ৰাম আৰু লক্ষ্মণ হাবিয়ে বননিয়ে ঘূৰি ফুৰিছিল। এতিয়া হা, বিপৰীত লিংগ বুজোৱা শব্দ লিখা। এতিয়া আমি বিপৰীত লিংগ বুজোৱা শব্দবোৰ লিখিব লাগে। ইয়াত আছে চাবা, ৰজাৰ বিপৰীত লিংগ বুজোৱা শব্দ হ'ল ৰাণী, কিতাপত দিয়া আছে। ল'ৰাৰ বিপৰীত লিংগ শব্দ হ'ল, ইয়াত আমি কি লিখিম? ছোৱালী। তোমালোকৰ লিখিবা ছোৱালী, বন্ধু বান্ধৱী, যুৱক কি হ'ব? যুৱক যুৱতী। দৰা কইনা। বিপৰীত অৰ্থবোধক শব্দ লিখা। বিপৰীত অৰ্থবোধক শব্দবোৰ মই তোমালোকক লিখি দিছোঁ। প্ৰিয় কি লিখিম? অপ্ৰিয়। ভয় অভয়। বন্ধু বান্ধৱী। সুফল কুফল, অনুচিত উচিত, পুৰস্কাৰ তিৰস্কাৰ। মই এখন কাগজত লিখি দিছোঁ, তোমালোকে তাৰ পৰা চাইছি লিখিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ বাবে মই লিখি আনিছোঁ বিপৰীত অৰ্থবোধক শব্দবোৰ। ইয়াত লিখিছোঁ চাবা, প্ৰিয়, প্ৰিয় লিখিছোঁ, অপ্ৰিয়। ভয় অভয়। বন্ধু শত্ৰু, এনেদৰে ইয়াত গোটেইকেইটা আছে, মই ইয়াত লিখি দিছোঁ। ইয়াৰ পৰা তোমালোকে এইখিনি স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিবা, নতুবা তোমালোকে ভিডিঅ'টোৰ পৰা চাইচি লিখিব পাৰিবা। মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই ভিডিঅ'টো ইমানতে সামৰিছোঁ। তোমালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে, মোৰ ভিডিঅ'টো তোমালোকে লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা। আৰু যিসকল ছাত্ৰ ছাত্ৰী নতুনকৈ আহিছা, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।